চৈধ্য বছৰৰ তলৰ জটিল ৰোগত আক্ৰান্ত কণ কণ শিশুৰ মুখত হাঁহি বিৰিঙাবলৈ নিউজ লাইভৰ আন্তৰিক প্ৰয়াস, আশা নৱজীৱনৰ প্ৰয়াস। নতুন বছৰৰ প্ৰথমটো আশা অনুষ্ঠান নিউজ লাইভত 34টা শিশুৰ কষ্টৰ কথা শুনিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কণমানিটোৱে ভুগি থকা কষ্টৰ উপশম ঘটাবলৈ পিতৃ মাতৃক চিকিৎসাৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। মোৰ মাৰ পৰা ছোৱালীজনী মানে পেটটো ফুলিলে, পেটটো ফুলি ESICT মানে গ'লোঁ। ESICT যাওঁতে তেওঁলোকে মানে চিকিৎসাবোৰ মানে হেৰিত হেলচিটিত কৰিলে। হেলচিটিত মানে তেওঁলোকে মানে পাইছে কি আৰু মানে লিভাৰটো ডেমেজ হোৱা বুলি কৈছে। মই ভাবোঁ যে লিভাৰ ট্ৰান্সপ্লাণ্টৰো আমি সুবিধা কৰি দিব পাৰিম, নহয় জানো? আমি যোৱাবাৰো কৰিছোঁ। আমাৰ এটা হায়দৰাবাদৰ AIG হস্পিটেলৰ লগত আমি এটা টাই আপ কৰিছোঁ। সি কোচ কাঢ়িব নোৱাৰে, কথা চথা ভালকৈ বুজি নাপায় আৰু সি জুই পানী এইবোৰ চিনি নাপায়, ভৰিও খোজ ভালকৈ দিব নোৱাৰে। শীঘ্ৰেই শিশুৰ চাৰিটাকৈ জটিল ৰোগৰ চিকিৎসা শিবিৰৰ আয়োজন কৰা হ'ব বুলিও জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই চাৰিটাকৈ জটিল ৰোগ হৈছে চেৰিব্ৰেল পালচি, থালাছেমিয়া, নেফ্ৰটিক চিণ্ড্ৰম অৰ্থাৎ শিশুৰ বৃক্কৰ সমস্যা, কনজেনিটেল হাৰ্ট ডিজিজ অৰ্থাৎ যিসকল শিশুৰ জন্মগত হৃদৰোগৰ সমস্যা আছে। এই চাৰিটাকৈ জটিল ৰোগৰ চিকিৎসা শিবিৰৰ জৰিয়তে আঢ়ৈ হাজাৰ শিশু উপকৃত হ'ব বুলি নিউজ লাইভৰ আশা অনুষ্ঠানৰ জৰিয়তে জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি যদি আমাৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আছে, আজি যদি আমি ইয়াত টিপিকেলি তিনিটা কেছ পাইছোঁ, এটা হ'ল CP আৰু ডেফিনেটলি অসমত CP কেছ আছে, তাৰ আমি এটা কেম্প কৰিম। ছেকেণ্ড আমি পাইছোঁ থেলাছেমিয়া, নহয় জানো? আমি যদি এটা থেলাছেমিয়াৰ কেম্প কৰি BMTৰ যদি আমি লিষ্ট এখন, নহয় জানো, কেশব্দ আমি যদি এবাৰ বনাই লওঁ তেতিয়াহ'লে আমাৰ বহুতখিনি কাম হ'ব। আৰু CHDটো আমাৰ অনগয়িং প্ৰগ্ৰাম, কিন্তু ক'ভিডৰ কাৰণে আমি আগৰ দৰে বহুত কেম্প পাতি পতা নাছিলোঁ। আৰু বৰাক উপত্যকাত আমি যদি এটা কেম্প পাতি দিওঁ, সেই এটা পাৰ্ট আমাৰ হৈ যাব। ছেকেণ্ড পাৰ্ট এটা আজি মই দেখা পাইছোঁ যে নেফ্ৰলজিকেল চিণ্ড্ৰমৰো অসমত কিছু কেছ আছে, নেফ্ৰটিক চিণ্ড্ৰম। এই নেফ্ৰটিক চিণ্ড্ৰম পেচেণ্টখিনিৰ কাৰণেও আমি যদি এটা কিবা স্কিম এটা কৰি ল'ব পাৰোঁ, কাৰণ এইটো এটা লং টাৰ্ম ট্ৰিটমেণ্ট লাগে, এই গোটেইখিনি আমি আলোচনা কৰিম। উল্লেখযোগ্য যে নিউজ লাইভৰ বিশেষ অনুষ্ঠান আশা নৱজীৱনৰ প্ৰয়াস 2021ৰ জৰিয়তে 3000 শিশুৰ জটিল ৰোগৰ চিকিৎসা কৰোৱাইছে ৰাজ্য চৰকাৰে। ইয়াৰে বহিৰাজ্যত 97টা শিশুৰ চিকিৎসা কৰোৱা হৈছে। নিউজ লাইভৰ আশা অনুষ্ঠানৰ জৰিয়তে ইতিমধ্যে যি 3000 শিশুৰ চিকিৎসা কৰোৱা হৈছে, ইয়াৰ বাবে 29,28,00,000 টকা ব্যয় কৰিছে ৰাজ্য চৰকাৰে। যোৱাবাৰ আমাৰ যিটো নিউজ লাইভৰ প্ৰগ্ৰেম হৈছিলে, তাতে আমি চেৰিব্ৰেল পালচি আমি পেচেণ্ট লৈছিলোঁ 2479। ইয়াত যেতিয়া 4-5টাকৈ আমি পেচেণ্ট দেখিলোঁ, তেতিয়া আমি এটা কেম্প পাতিলোঁ আৰু বহুত মানুহ উপকৃত হ'ল। তাৰপিছত আমি এটা কাম এটা কৰিছিলোঁ, সেইটো হ'ল কক্লিয়াৰ, তাতে 48গৰাকী পেচেণ্ট উপকৃত হৈছিলে। বনমেৰু ট্ৰান্সপ্লাণ্ট সেই প্ৰগ্ৰেমটোৰ পিছত আমি 79 কৰিছিলোঁ, আৰু 79 বনমেৰু ট্ৰান্সফাৰ কৰিছিলোঁ ট্ৰান্সপ্লাণ্ট, আৰু আমি লিভাৰ ট্ৰান্সপ্লাণ্ট 11টা পেচেণ্টক কৰিছিলোঁ। আৰু যোৱাবাৰ নিউজ লাইভৰ এই প্ৰগ্ৰেমটোৰ পিছত উই স্পেণ্ড 29,28,00,000 ৰুপিজ। আপুনি এটা ম্যাগনিচিউড গম পাব পাৰে যে কিমান মানুহ তাৰ পৰা উপকৃত হৈছে। আশা অনুষ্ঠানৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে দিলে আন এক আশ্বাস। 10 দিনৰ অন্তৰালত নিউজ লাইভৰ আশা নৱজীৱনৰ প্ৰয়াস অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰীগৰাকী। এতিয়া প্ৰতি 10 দিনৰ মূৰত ময়ে হওঁ বা স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই হওক বা আমি দুয়োজনে হওক, আমি আহি থাকিম। আৰু এই ধৰণৰ ক্লু লৈ লৈ আমি যেতিয়া থেলাছেমিয়া তাতেই কেম্প কৰি দিম, CHD কেম্প কৰি দিম,
চি পিৰ আৰু এটা কেম্প কৰি দিম, এইবিলাক আমি ছিষ্টেমেটিকেলি টেকেল কৰি গ'লে আমাৰ বহুতখিনি পেচেণ্টৰ লোড কমি গৈ থাকিব। আৰু খালি এটাই কথা যে দেউতাক মাকৰ এটা ছাপৰ্ট এটা লাগে, অন্ততঃ মনটোত এটা তেওঁলোকে শক্তি কৰিব লাগিব যে আমি অলপ ছেক্ৰিফাইচ কৰি হ'লেও ল'ৰা ছোৱালীকেইটাক ভাল কৰিম। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।